ৰখে তেল দিব লাগিব ইয়া সক আৰু ইতিয়া এতিয়া মই গাড়ী উঠাম বাইকখন বাইকখন ইয়া নিচৰে হপালে হস্পিটেল নিবলৈ ৰেডি হৈ আছো নমস্কাৰ মোৰ নতুন ভিডিঅ সকলোকে স্বাগতম জনাইছো বহুত দিনৰ মূৰত আজি ভিডিঅখন বনালে বাৰু তাকো কি দুখত মানে উপায় নাই হাঁচি হাঁচি তথাপিও ক'ব লগা হ'ল ঘটনাটো কেনেকৈ হৈছে চা মোৰ বাইকখন বেয়াকৈ এক্সিডেণ্ট হৈছে ইয়াৰ নিচে দেখাবলৈ মোৰ বাইকখন কেনেকৈ এক্সিডেণ্ট হ'ল সকলো কথা কৈ আছো তথা প্ৰথমতে বাইকখন চাই লওঁ আপোনালোকে ইয়াৰ চাওক নিচে দেখাবলৈ বাইকৰ অৱস্থা কি গোটেইকেইটা মাথা গুড়া খালি আগৰ চাইডখন হৈছে মাত গাৰ আহিছে খালি মাথা আৰু গোটেইকেইটা চাবি মানে টুকুৰি হৈছে চাৰিবাৰ ইয়াৰ নিচে দেখাবলৈ না চাৰিপাতগিলা বহুত বেয়াকৈ মানে টুকুৰি হৈছে আৰু ঘটনাটো কেনেকৈ হ'ল এক্সিডেণ্টটো কেনেকৈ হ'ল সকলো কথা কৈ আছো এইখন বাইকৰ যিটো কিস্তি দিব যাওঁ যোৱাৰ সময়তে এই আমাৰ আমি যিটো আগে কিস্তি দিবলৈ যাওঁ কি কিস্তি দিবলৈ যাওঁ কেনেকুৱা হৈছে ঘটনাটো মই যিটো নিজৰ লাইনত বাইকখন যাই আছো যাই কিনে আগত মানে পেচেঞ্জাৰ এটা ৰখি আছে মানে পেচেঞ্জাৰ ৰখি আছে পেচেঞ্জাৰ ৰখাতে এটা আল্ট্ৰা গাড়ী আহি মোক অভাৰটেক কৰি ডাইৰেক্ট ছাইডত লগাই দিছে গাড়ী গাড়ী লগাই দি এইখন মইতো কোনোফালে মানে ৰাস্তা নোহোৱা হৈ গ'ল এইফালে আগত মানে গাড়ীখন ৰখাই দিল এইফালে মানে আহাতে গাড়ীখন আহি আছে ডাইৰেক্ট গাড়ীখন লাগি দি দিল মানে এনেকুৱা অৱস্থা সেয়েহে আজি বহুত এখন ভুলটো তাৰে হৈছে য'ত তাই নিজে মোক গাড়ীখন চাপাই দিছে আৰু উপায় নাই মোৰতো ৰাস্তা নাই আৰু যদি এইফালে যাব লগা হয় তেতিয়াহ'লে মুখামুখি হ'লো হয় যিটো গাড়ীখনৰ লগত বেলেগ গাড়ীৰ লগত ট্ৰাক গাড়ীৰ লগত মুখামুখি হ'লো হয় ইয়াৰ কাৰণে মই এইফালে যালে মই চালবাৰীত যাব লগা হয় ইয়াৰ কাৰণে যিটো মই ব্ৰেক মাৰিছো ব্ৰেক মাৰি ব্ৰেক পূৰা চাকা থকা শুই গৈছে একে পূৰা চাকা থকা শুই গৈছে তাৰপিছত যিটো ব্ৰেক মাৰি তথাপিও লাগি গ'ল গাড়ীত গাড়ী লাগি এই অৱস্থা মোৰ বাইকখন ইয়াৰ নিচিনা দেখাবলৈ আৰু গাড়ীখনক মই বেছি মানে মই যিটো বাগৰি পৰিলোঁ বাগৰি পৰাতে মই মানে বিহু চুই গ'লোঁ যিটো মই দুখ পালোঁ বুকত দুখ পাইছোঁ বুকত আৰু হাতত তাৰপিছত এইফালে ভৰিত দুখ পাইছোঁ আৰু মই যিটো ভৰিত যিটো দুখ পালোঁ তথাপিও বহুত ভাল হ'ল আৰু মানে যেনেকৈ মানে ভগৱান আশীৰ্বাদ কৰা নিচিনা যেনে মানে কোনো মানে বেয়া বিপদত মই বেয়াকৈ নপৰিলোঁ কিন্তু বিহুচ হৈ মানে পৰি থাকিব লগা হ'ল যিটো মাথাত অলপ চব চব চট পাইছিলোঁ মোৰ হেলমেট একদমবাৰে মানে ফাটা নাই তথাপি বহুত বেয়াকৈ লাগিছে যিটো এই আল্ট্ৰাকাৰে যিটো জাম্পাৰটো চিঙি আহি মোৰ মুখত লাগিছে ইয়াৰ কাৰণে এতিয়া মাথা চট মানে পূৰা লাগিছে লাগি মানে হেলমেট ঘূৰা নহ'লে চট পাইছে আৰু কি মাথাত তাৰপিছত অলপ ভাল পালোঁ এতিয়া বহুত দিন হ'ল যোৱা সপ্তাহতে যোৱা সোমবাৰে আছিলে আৰু আজি সোমবাৰ আজি মঙলবাৰ হয় আৰু আপোনাৰ নিশ্চয় দেখা পালে কেনেকুৱা অৱস্থা আৰু লগতে সেই আল্ট্ৰাকাৰখনক মই যিটো কৰাৰ লগে লগে আল্ট্ৰাকাৰখন যিটো মুছলিমবিলাক বহুত মানে পাব্লিকি ওলাই আহি লগে লগে ফুট তেখেতে এতিয়াতো মইতো কাক কি কৰিম মইতো ছিংগল আছিলো না আৰু ছিংগল থকাৰ অৱস্থা যদি ডাবলিং থাকিলে হয় কি জানি পিছৰ মানুহখন গেটেই হ'লো হয় আৰু সেই নিশ্চয় দেখা পালে কেনেকুৱা অৱস্থা খুবেই বেয়া লগা যিটো বেয়াকৈ এক্সিডেণ্ট হ'লোঁ আৰু ভৱিষ্যতে যাতে মই এনেকুৱা এক্সিডেণ্ট যাতে দি দিব পাৰোঁ কেতিয়াও নহয় তাকে আপোনালোকে যাতে মোক আশীৰ্বাদ কৰক আৰু লগতে ইয়াৰ কাৰণে মোৰ বহুত মনৰ যিটো দুখ আছিলে যিটো কষ্ট পাইছিলোঁ ইয়াৰ কাৰণে মই আপোনালোকক ভিডিঅ' চিডিঅ' দিব পৰা নাছিলোঁ আৰু লগতে বিভিন্ন ধৰণৰ মোৰ যিটো কাম কাজ ঘৰত থাকে আৰু ৰাতিপুৱা যিটো লোভাৰ কাটিবলৈ লাগে আৰু মই যিটো লোভাৰ কাটি আছোঁ এতিয়া বহুত কষ্টৰে মানে লেঙেৰা লেঙেৰাকৈ কাটি আছোঁ সেইটো মই কাটিলেও মই আনক মানে তুলিবলৈ দিওঁ লোভাৰখন আৰু যিটো মই নিজৰ লোভাৰ নিজৰ লোভাৰ নহয় যিটো ৰাইজৰ লোভাৰ হয় ইয়াৰ কাৰণে উপায় নাই লোভাৰটো কাটিবই লাগিব অলপ কষ্ট নিজৰ দেহা কষ্টত পাই হ'লে মই কাটিব লাগিব কাৰণটো হৈছে কিয় এইজন মানুহে ক'ব লোভাৰটো আপোনালোকে মানে এইজন মানুহে ক'ব যে কিবাখন বেমাৰখন ভাল হৈ লওঁ মানে দুখ পাখন ভাল হৈ লওঁ তেতিয়াহে লোভাৰ কাটিম কিন্তু দহজনে নক'ব যে এই লোভাৰখন মানে কাটিলে কি হয় তো এনেই ভিৰি আছে না কিন্তু মোৰ ভৰিৰ বিষ মই বুকৰ বিষ মইহে জানো মানে কেনেকৈ মই দুখ পাইছোঁ ইয়াৰ কাৰণে যি কি নহওক সেইটো মই লাগি থাকিবলৈ নোখোজোঁ সেয়েহে আজি যিটো মই পানী পৰা হ'লেও মই কিবা পৰা হ'লেও মই লোভাৰখন কাটি আছোঁ আৰু লগতে আজি এখেতক মানে শ্ব'ৰুমত লৈ যাওঁ যিটো মোৰ বাইকখন বেয়াকৈ এক্সিডেণ্ট হ'ল কিন্তু কিমান টকা খৰচ হয় কিমান টকা খৰচ নহয় সকলোৰে পিছত যিটো বাইকখন যেতিয়া বনা হ'ব তেতিয়া মই আজি থৈ আহিম বাইকখন কেতিয়া মই পাম কোনো গেৰাণ্টি নাই এসপ্তাহ দুই সপ্তাহ হয়তো একমাহো লাগিব পাৰে কাৰণটো হৈছে এইখন যিটো নিশ্চয় দেখাবলৈ এইখন যিটো বাইকৰ এইখন কালাৰখন হ'ল বেলেগ মেড ব্লেক বুলি কয় আৰু ইয়াৰ কাৰণে এই মেড ব্লেকৰ যিটো বাইকখন প্ৰায়ভাগে মানে নাপায় মানে ইয়াৰ কালাৰিং দিলে নাহে আৰু গোটেইকেইটা মাথা মাথাকিলে গোটেইকেইটা বদলাব লাগিব আৰু লগতে ডিছো অলপ আঁতকি ধৰি আছে হয়তো ডিছ চিছ বদলাব লাগিব পাৰে বহুত বহুত মানে নষ্ট হৈছে ইয়াৰ নিশ্চয় দেখাবলৈ আপোনালোকে চাওক ভালকৈ ইয়াৰ নিশ্চয় দেখাবলৈ না
আগৰ চাইডলে গোটেইকেইটা নষ্ট, কিন্তু পিছৰ চাইড একো হোৱা নাই। এনেকুৱা হৈ গৈছে আৰু এতিয়া গাড়ীত উঠাম, যিটো বাইকখন আৰু গাড়ীখন মানে আহিব দিলোঁ। অ বৰাম, অ বৰাম, এতিয়া গাড়ীতে লৈ যা। তো গাইজ, আপোনালোকে নিশ্চয় দেখা পালে, আৰু নেক্সট ভিডিঅ'ত লগ পাওঁ। আপোনালোকক সকলো কথা কৈ আছোঁ, নেক্সট ভিডিঅ' মানে যদি ভিডিঅ'টো মই দি থাকিম, মাজে মাজে দি থাকিম, যেতিয়া মোৰ দেহাটো সুস্থ নহয় অত্যন্ত, ইমানখিনি মনটো শান্তি মানে লগা নাই। তো ইয়াৰ কাৰণে এতিয়া মই গাড়ীত উঠাই দিম, আৰু উঠাই দি কেনে আৰু নেক্সট টাইম যেতিয়া ভাল হ'ব গাড়ীখন, কিমান টকা খৰচ গ'ল, কিমান টকা খৰচ নাযায়, সকলো কথা কৈ আছোঁ। আজিলৈ ভিডিঅ'খন ইমানতে, আৰু মোৰ চেনেলখন যদি এতিয়ালৈ আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো দবাবলৈ একেবাৰে নাপাহৰিব, আৰু লাইক কৰিব সদায় মানে আপোনালোকে পাহৰি যায়। আজিলৈ ভিডিঅ'খন ইমানতে, বাই বাই, জয় আই অসম।